দেউতাও নহয় পূর্ণ কৰিবলগিয়া কাম কিছুমান কৰি থাকে কিয় কি হলনো কি হ'ব আৰু জাতিলাও তৰকাৰিয়ে ভাত খাই খুৰা খনাইছে আমি হেনো হাহে কুমুৰে ভাত খাইছো কি কি কৈছে না জানো মই গুছি আহিছো বৰ আচৰিত হওঁ দেই মই ইহঁতৰ কাণ্ড কাৰখানাবোৰ দেখি হাপ নিউলৰ দৰে লাগিয়েই থাকে অনবৰতে অ পিহি তুমি জানো কিবা এটা কৰি দুইখন ঘৰ এক কৰিব নোৱাৰা সেইবোৰ কৰি বিপদ চপাই লোৱাহে হ'ব এবাৰ ট্ৰাইটো কৰি চোৱা এতিয়ালে নাই আজিলৈকে বহুবাৰ কৰিলোঁ কিন্তু কোনো লাভ নহ'ল তই হোষ্টেলত থকাৰ কাৰণে এইবোৰ কথা গম নাপাওঁ এইবাৰ মই কিবা এটা কৰিম কি কৰিবি আজদাৰ মুচি পেলাম ভুলতো নকৰিবি সেইটো কাম কিয় নকৰিম এনেকৈ নিজৰ ঘৰত কোনোবাই থাকে নেকি বিহু হলে আনৰ ঘৰত একেলগে বহি ভোজ ভাত খায় আৰু আমাৰ ঘৰত সেই আজডালত নতুন ৰং দিয়ে হয় দে চাওঁতে চাওঁতে ঘৰখনত এইবোৰ ঘটা আজি প্ৰায় 15 বছৰমানেই হ'লগৈ দিনকাল যিমানে বাঢ়ি গৈ থাকিব সম্পৰ্কবোৰ সিমানে আঁতৰি গৈ থাকিব সেই কথাটোকে আকৌ তোৰ দেউতাৰে নুবুজে নহয় আজিও মোৰ সেই দিনটো স্পষ্টকৈ মনত আছে কোৱাচোন তোক দেখোন মই আগতেই কৈছো তুমি যেতিয়া কৈছিলা তেতিয়া মই কথাবোৰ ভালকৈ বুজিবই পৰা হোৱা নাছিলো কিন্তু এতিয়া মই সকলোবোৰ কথা বুজি পাওঁ আচলতে মোৰ কথাবোৰ জানিবৰ মন গৈছে যে দেউতা আৰু বৰ্তাৰ মাজত এনেকুৱা কি ঘটনা ঘটিছিল যাৰ বাবে আজি একেখন ঘৰতে আঁচডাল টানিলে দুভাগ হৈ থাকিব লগা হৈছিল মা তই তেতিয়া সৰু দেউতাই তেতিয়া কোম্পানী এটাত চকীদাৰৰ চাকৰি কৰিছিল বৰদেউতাৰ ৰেডিঅ'ৰ দোকানখন আগৰে পৰাই আছিল এবাৰ কিবা কথাত লাগি দেউতাৰ চাকৰিটো গ'ল বৰদেউতাৰ উপাৰ্জনেৰেই ঘৰখন চলিছিল প্ৰত্যেকটো সৰু বৰ কথাতে আমি বৰদেউতাৰ মুখলৈ চাব লগা হৈছিল যিটো তোৰ দেউতাৰে একেবাৰে ভাল পোৱা নাছিল কিন্তু উপায়ো নাছিল তেতিয়াতো এতিয়াৰ দৰে চহৰত কোম্পানীবোৰ নাছিল চাকৰি এটা যোগাৰ কৰাটো ইমান সহজ নাছিল এদিন দেউতাৰে ক'লে কিবা খবৰ পালেনে নাই হেড অফিচতো একো খবৰে অহা নাই তেনেহলে মানুহেনো কিয় কৈছিল ক'ৰবাৰ পৰা শুনিলা চাগে মই অফিচত খবৰ লৈ গম পালো নতুনকে মানুহ লোৱাৰ কোনো নটিচে অহা নাই বোলে পেপাৰখন মাজে মাজে চাই থাকিবচোন মই আন এটা কথাহে ভাবিছো কি এইদৰে অফিচৰ দুৱাৰে দুৱাৰে চাকৰি বিচাৰি ঘূৰাত কৰি এই নিজাকে কিবা এটা খোলাৰ কথাহে ভাবিছো কি কৰিম বুলি ভাবিছে মই দোকান এখনকে আৰম্ভ কৰোঁ নেকি সেইবোৰ কৰিবলৈ জীৱনত বহুত সময় পাবি কিন্তু বয়স পাৰ হৈ গ'লে চাকৰি এটা যোগাৰ কৰিব নোৱাৰিবি এতিয়াতো মই ঘৰখন চলাই আছো গতিকে এতিয়াই পাৰিলে চাকৰি এটা যোগাৰ কৰ চাকৰি এটা ইমান সহজে নাপায় নহয় ককাইদেউ কিমান ঘূৰিছো মইহে জানিছো এটা অফিচতে তাঁত পাতি কৰি থাকিলে হ'ব নেকি আন দুই এটাতো খবৰ কৰ কৰিছো কালিয়ে আজিয়ে 3-4টামান অফিচত খবৰ কৰিলো সকলোৰে উত্তৰ একেটাই এতিয়া ওলোৱা নাই পাছত খবৰ কৰিবি আমনি লাগিছে আৰু ঘূৰি ঘূৰি দুদিনতে আমনি লাগিলি নে তোৰ পাথৰত হাতীৰ কোব নপৰালৈকে ভগৱানে ৰূপ নাপায় অলপতো কষ্ট কৰিবই লাগিব ককাইদেউ কষ্ট কৰাত মোৰ আপত্তি নাই যদি কিবা এটা পোৱা খাটাং হয় কিন্তু মইতো তেনেকুৱা একো লক্ষণেই দেখা নাই তথাপিও আৰু দুদিনমান চাচোন কি ক'লে সেই একেটাই এতিয়া সেইবোৰ কথা ভাবিব নালাগে আৰু কেইদিনমান ৰচোন অ তেনেহলে তাকেই কৰক তুমিও তেনেকে ক'লা হে ঠিক আছে
মই তোমালোকৰ কথা মানি ললো। কৰবাত চাকৰি এটা পালো, দৰমহা কিমান পাম? মোৰতো ইমান পঢ়া শুনা নাই, অফিচাৰৰ চাকৰি এটা পাবলৈ খুব বেছি পিয়ন চকীদাৰ এটা। দৰমহা কিমান পাম? 3,000-3,500, সেইকেইটাই ঘৰখন চলিব। ইফালে জুনু ডাঙৰ হৈ আহিছে, চিৰদিনটো মই দাদাৰ মুখলৈ চাই থাকিব নোৱাৰো। হাতত বিদ্যা এটা আছে যেতিয়া কিবা এটাত কাম আৰম্ভ কৰি দিয়াত কি আপত্তি থাকিব পাৰে? লোকৰ কাপোৰ চিলাই আপুনিনো কেইটকা উপাৰ্জন কৰিব? তেনেকে নকবা দেই, সেইটো তালুকদাৰে কাপোৰ চিলাই চিলাই ইয়াত ঘৰ মাটি কৰিলে। মেচিনটো আছে যেতিয়া ইয়াতে ঘৰ এটা ভাড়া লৈ ব্যৱসায়টো আৰম্ভ কৰিব পাৰিম। লাহে লাহে কাপোৰ ৰাখিম, ওচৰততো তেনেকুৱা ভাল কাপোৰৰ দোকান নাই, গতিকে ব্যৱসায়টো খুব ভাল চলিব জানা। ককাইদেউ মতৰ বিপৰীতে গৈ ককাইদেউ আচলতে ভয় কৰিছে, কিজানি তেওঁ টকাখিনি মই পানীত পেলাওঁ। কিন্তু ককাইদেউক যদি মই টকা নিবিচাৰোঁ, দুবাৰ তিনিবাৰমান ক'লেই মান্তি হৈ যাব। ককাইদেউৰ পৰা টকা নল'লে আপুনি ব্যৱসায়টো কেনেকৈ আৰম্ভ কৰিব? আমাৰ হাততো ইমান জমা পইচা নাই। মই টকা ককাইদেউৰ পৰাই ল'ম। মই কিন্তু বুজা নাই দেই। কেলি? পাহাৰৰ কাষৰ মাটিডোখৰ বেচাৰ পইচা জানো? অ, তাৰমানে আপুনি সেইখিনি টকাৰ ভাগ বিচাৰিব? ককাইদেউ সেইখিনি টকা ভাড়া ঘৰ বনাবলৈ ৰাখিছে, আৰু ভাড়া ঘৰ বনালে ঘৰখনৰ এটা উপাৰ্জন হ'ব, একো খৰচ নকৰাকৈ এটা ইনকাম হৈ থাকিব। অ, জানো হে, তুমি মোক বুজাব নালাগে সেইবিলাক। ককাইদেউক মই টকাৰ ভাগ নিবিচাৰো। শুনা, আহোঁতে মই পংকজক লগ পালো। পংকজ মানে? ৰাম, তুমি মানে, তোমাৰ মূৰটো সঁচাকৈ গ'ল আৰু দেই। পংকজক চিনি নোপোৱা হ'লা? LIC-ৰ এজেণ্টজন যে, তুমি ইমান সোনকালে পাহৰিলাই নে? আমাৰ যে পলিচিটো আছে, তেওঁ কৈছে সেই পলিচিটোৰ এগেইনষ্টত মই 1.5-2 লাখ টকাৰ লোন পাম, কিন্তু 2-3 মাহমান লাগিব, মাৰ্চ এণ্ডিং চলি আছে নহয়। তেনেহলে কি আপুনি 2-3 মাহমান ঘৰতে বহি থাকিব? অহো, কিনো কথাবোৰ ভাবি থাকা হে, নবহো, মই দোকান এতিয়াই খুলিম। আপুনি কি কৈছে মই একো বুজি পোৱা নাই। এবাৰ কৈছে ককাইদেউৰ পৰা টকা ল'ম, এবাৰ কৈছে লোন ল'ম, এবাৰ কৈছে 2 মাহমানৰ পিছত লোনটো হ'ব, আকৌ কৈছে এতিয়াই দোকানখন খুলিম। মই ভালকৈ বুজাই দিছো। অঁ, আজিয়ে তেনেহলে এই ঘৰটোৰ ভাগ ভাগ কৰি পেলাম। এইফালে 3টা ৰুম তোৰ, আৰু এইফালে 3টা ৰুম মোৰ, আৰু ড্ৰয়িং ৰুমটো এইফালে তই থাকিবি, এইফালে মই থাকিম, বাস। এই মাটি বিকা টকাখিনি কাৰ হাতত আছে? ককাইদেউৰ হাতত নাই, ভণ্টিৰ হাতত। সদ্যহতে 1 লাখ টকা ভণ্টিৰ পৰা লৈ মই কামটো আৰম্ভ কৰি দিম, ইফালে লোনটো এপ্লাই কৰি দিম। ককাইদেউটো এতিয়া ঘৰ চৰ্ণব নাই, গতিকে 2-3 মাহৰ পিছত টকাখিনি পাম, ভণ্টিক আহি দি দিম, দাদাই গমেই নাপাব। আৰু যদি লোনটো নহয়? কেলে, 4 মাহৰ পিছত আমাৰ দেখোন মেচিয়ৰ্ড হবই, সেইটোৱে মাৰি দিম আকৌ। ককাইদেউ যদি টকা ক'ত পালা বুলি সোধে? তোমাৰ পৰা লৈছো বুলি কবা আকৌ? মোক যদি সোধে ইমানবোৰ টকা ক'ত পালা বুলি? তুমি ঘৰৰ পৰা অনা বুলি কবা? বাইদেউ যদি কৈ দিয়ে? নকয় অ, মই বাইদেউৰ লগত কথা পতা আছে। মই কিন্তু কথাবোৰ বৰ ভাল দেখা নাই দেই। অ মলয়া, বিজনেছত অলপ ৰিক্স ল'বই লাগিব। পেহীয়ে টকাখিনি দিলে নে নাই? দিলে, সেইখিনি টকাৰেইতো দেউতাৰে দোকান আৰম্ভ কৰিলে। বৰ্তা মান্তি হ'ল? প্ৰথমতে হোৱা নাছিল, পিছত সকলোৱে কওঁতে মান্তি হ'লগৈ। গণ্ডগোলটো কেতিয়া লাগিল? তাৰ ঠিক 1 মাহমানৰ পিছত। ধৰি ল, নালাগে, ফ্ৰেণ্ডৰ ফোন, পাছত কথা পাতিলে হ'ব। আচ্ছা কোৱাচোন, তাৰপাছত কোৱাচোন। এদিন বৰ্তা ককাহঁতৰ ঘৰলৈ গৈছিল, কথা প্ৰসংগত তাত তেওঁ গম পালে যে আমি তেওঁলোকৰ পৰা টকাখিনি লোৱা নাই, কিন্তু এটা সন্দেহ হ'ল বৰ্তা। তাৰপাছত? তাৰপিছত আৰু কি, ঘৰত আহি হুলস্থুল। হৰ, হৰ, হৰ,
কলে গল কি আছে শাখা আছে কি হল ককাইদ তই ইমান খঙত আছ যে তোক যে মই মাটি বেকা টকাখানি দিছিল কি কৰিলি আছে কত আছে মোৰ আলমাৰিতে আছে যাচোন লৈ আহ কি হল লৈ থাকিলি কিয় যা আকৌ সেইখিনি দোকানত তোক এতিয়া কিয় লাগে সেইটো মোৰ কথা তোক আনে বুলি কৈছো আনগৈ ভাগ দিলি মানে ককাই দিয় কিবা এটা সুধি আছো তোক নকওঁ কিয় হয়তো মই নিলোঁ তাৰ পাছত কি হল কোৱা আকৌ তাৰপিছত আকৌ এখন হুলস্থুল তই ফাঁকি দিলি মোক নহয় মানে ককাইলো ফাঁকি দিলি কিয় ফাঁকি দিলি তই মোক সঁচা কথা ক'লে তইতো মোক টকাখিনি নিদিয় খুজিছিলি খুজিছিলি মোক আৰু তই তইতো মোক ক'ব পাৰ বোৱাৰী ক'ত বোৱাৰী ক'ত বোৱাৰী যাতে আগলৈ তোৰ কিবা স্থায়ী উপাৰ্জন হ'ব পাৰে কিন্তু ক আৰু কিহৰ ভাগ লাগে তোক বোৱাৰী ককাই দিও তুমি মোক কৈছিলা তুমি ঘৰৰ পৰা টকা আনা বুলি ক'ত তোমাৰ দেউতাই দেখোন মোক ক'লে তোমাক বোলে টকাই দিয়া নাই চব মিছলীয়া মই ঘৰখন সুখত কেনেকৈ ৰাখো সেইটো চিন্তা কৰোঁ আৰু তহঁতে ভিতৰে ভিতৰে কৰি আছো এইবোৰ তইনো হুলস্থুলখন কিয় কৰিছ সি তাৰ ভাগৰ টকাখিনিহে লৈছে আৰু এমাহ পাছত সি মোক ঘূৰাই দিয়া কথা কি ক'লি কি ক'লি ভাগৰ টকা তাৰমানে মই গম নোপোৱাকৈ তহঁতে ভাগ ভাগ হৈয়ে ল'লি ককাইদেউ কথাটো তেনেকুৱা নহয় মই তাৰমানে লোন এটা এপ্লাই কৰি থৈছোঁ দুমাহমানৰ পাছতে টকাখিনি পাম ভাবিছোঁ টকাখিনি পালে ভণ্টিক ঘূৰাই দিম মাত নামাতিবি এটাও মাত নামাতিবি তই কি ভাবিছিলি টকাখিনি পালে মই অকলে আত্মসাত কৰিম পাৰিলোহেঁতেন টকাখিনি পাওঁতেই ভাগ কৰি পেলাব পাৰিলোহেঁতেন তই খৰচ কৰি পেলাব পাৰ বুলি ভাবিয়ে মই ভাগ নকৰিলো ভাবিছিলো সেইখিনি টকাৰে চাৰিটা ভাড়াঘৰৰ কোঠা বনাম টকা দিয়াতকৈ তোক দুটা কোঠা দিম যাতে আগলৈ তোৰ কিবা স্থায়ী উপাৰ্জন হ'ব পাৰে কিন্তু ক আৰু কিহৰ ভাগ লাগে তোক ভাড়াঘৰ ঠিক আছে ভাড়াঘৰৰ তিনিটা কোঠা তোৰ দুটা কোঠা মোৰ হ'ব ককাইদেউ তই তেনেকৈ নকবিচোন মোক ভাড়াঘৰ নালাগে কি লাগে তোক এই ঘৰটোৰ ভাগ ঠিক আছে আজিয়ে তেনেহ'লে এই ঘৰটোৰ ভাগ ভাগ কৰি পেলাম এইফালে তিনিটা ৰুম তোৰ আৰু এইফালে তিনিটা ৰুম মোৰ আৰু ড্ৰয়িং ৰুমটো এইফালে তই থাকিবি এইফালে মই থাকিম বাছ ককাইদেউ ঐ ককাইদেউ তাৰমানে এটা ভুল বুজাবুজিৰ বাবে ঠিক ভুল বুজাবুজি বুলি ক'ব নোৱাৰি দুখ আমাৰো আছিল তেনেহ'লে তোমালোকে পিছত বৰদেউতাক ক্ষমানো কিয় নুখুজিলা খুজিছিলো দুই তিনিবাৰ খুজিছিলো কিন্তু তেওঁতো ইমান সহজে এৰি দিয়া ভকত নহয় অৱশ্যে এটা কথা ঠিক দেউতাৰেও দোকানখন খুলিছিল ঘৰখনৰ ভৱিষ্যতৰ কথা চিন্তা কৰি যাতে বুঢ়া বয়সত কাৰো ওচৰত হাত পাতিব নালাগে আৰু বৰদেউতায়ো সেই একেটা কথা চিন্তা কৰিয়ে ভাড়াঘৰকেইটা বনাইছিল তাৰমানে দুয়োজনৰ উদ্দেশ্য একেটাই কিন্তু পথ বেলেগ আছিল যাৰ বাবে দুয়ো ককাই ভাইৰ মাজত এই আঁচডাল পৰিল অৰ্জুন কালি ৰসমলাই আনিছিল নহয় মাৰক ভালকৈ কাৰাকে চাহ কৰিবলৈ কচোন আৰম্ভ হৈ গ'ল বৰদেউতাৰক দেখিলে চাগে